প্রচণ্ড গরমৰ মাজতেই কাছাৰত প্ৰাণ গ'ল এজনৰ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, প্ৰচণ্ড গৰমে প্ৰাণ ল'লে এজনৰ। প্ৰচণ্ড গৰম কহিব নোৱাৰি প্ৰাণ উৰি গ'ল এজন লোকৰ। এই মুহূৰ্তৰ ডাঙৰ খবৰ, প্ৰচণ্ড গৰমত কাছাৰত অঘটন, প্ৰচণ্ড গৰমত কাছাৰত অঘটন, উৎকট গৰমে দহিছে ৰাজ্য, তাৰ মাজতেই এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ খবৰ। বেংকলৈ যোৱাৰ সময়ত প্ৰচণ্ড গৰমত মৃত্যু হয় মহিলাগৰাকীৰ। বেংকলৈ যোৱাৰ সময়তেই প্ৰচণ্ড গৰম কহিব নোৱাৰি মৃত্যু খাবতিৰে মহিলাগৰাকীয়ে। কাছাৰৰ ঢলাই ইছলামাবাদত এই অঘটন সংঘটিত হৈছে। কাছাৰৰ ঢলাই ইছলামাবাদত এই অঘটন। মহিলাগৰাকীৰ ঘৰ হৈছে ঢলাইৰ সপ্তগ্ৰামত। মহিলাগৰাকীৰ ঘৰ হৈছে ঢলাইৰ সপ্তগ্ৰামত। মৃত্যু হোৱা মহিলাগৰাকী শরিফুল বিবি, মহিলাগৰাকীৰ নাম হৈছে শরিফুল বিবি। প্ৰচণ্ড গৰম কহিব নোৱাৰি মৃত্যু খাবতি ললে শরিফুল বিবিয়ে। বেংকলৈ যোৱাৰ সময়তেই এই ঘটনা সংঘটিত হৈছে। উৎকট গৰমে দহিছে ৰাজ্য, তাৰ মাজতে আহিছে কেতবোৰ খবৰ। এইবাৰ কাছাৰত গৰম কহিব নোৱাৰি প্ৰাণ গ'ল এগৰাকী মহিলাৰ। গৰমৰ বাবে মৃত্যু, গৰমৰ বাবে মৃত্যুক খাব দিলে শরিফুল বিবি নামৰ এগৰাকী মহিলাই। তেওঁৰ ঘৰ হৈছে কাছাৰৰ সপ্তগ্ৰামত। বেংকলৈ যোৱাৰ সময়তেই এই ঘটনা সংঘটিত হয়। শরিফুল বিবি বেংকলৈ গৈছিল। পুনৰ কৈছো, প্ৰচণ্ড গৰম কহিব নোৱাৰি এগৰাকী মহিলাৰ মৃত্যু। ৰাইজে ভিৰ কৰিছে আৰু মহিলাগৰাকীৰ নাম শরিফুল বেগম, শরিফুল বিবি। মহিলাগৰাকীৰ নাম হৈছে শরিফুল বিবি। প্ৰচণ্ড গৰম কহিব নোৱাৰি মৃত্যু খাবতিলে শরিফুল বিবিয়ে। উৎকট গৰমে দহিছে ৰাজ্য, তাৰ মাজতে আহিছে কেতবোৰ খবৰ। এইবাৰ গৰম কহিব নোৱাৰি মৃত্যু খাবতিলে এগৰাকী মহিলাই। বেংকলৈ গৈ আছিল, বেংকলৈ গৈ থকা অৱস্থাত আকস্মিকভাৱে মৃত্যু হয় এই মহিলাগৰাকীৰ। নাম হৈছে শরিফুল বিবি, তেওঁৰ ঘৰ হৈছে ঢলাইৰ সপ্তগ্ৰামত। ৰ